অসম জাতীয় পৰিষদ নতুন আঞ্চলিক দল গঠনৰ পাছতে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সংবাদমেল সংবাদমেলত নতুন দললৈ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ শুভেচ্ছা আছে যদিও সুখী নহয় বুলি উল্লেখ কৰে সভাপতি ভাস্কৰী হৈকিয়াই ভাস্কৰী হৈকিয়াৰ মতে আঞ্চলিক শক্তি ঐক্যবদ্ধ নোহোৱাটো ঐতিহাসিক ভুল অন্যহাতে অহা 20 তাৰিখলৈ আহ্বায়ক কমিটি আছো এজেৱাইচিপিলৈ অপেক্ষা কৰিব বুলি উল্লেখ কৰে সংবাদমেলত তাৰ পাছত সহাৰি নাপালে কৃষক মুক্তি সংগ্ৰাম সমিতি অসমৰ সকলো জাতীয় সংগঠন গোষ্ঠীয় জনজাতীয় সংগঠন আৰু কা বিৰোধী ছাত্ৰ সমাজৰ লগতে শিল্পী সমাজ বুদ্ধিজীৱী সমাজৰ আলোচনাত মিলিত হ'ব বুলি উল্লেখ কৰে সংবাদমেলত সহাৰি নাপালে আমি সকলো মিলি নতুন দল প্ৰস্তুত কৰিবলৈ বাধ্য হ'ম বুলি এক গুৰুত্বপূৰ্ণ মন্তব্য কৰে ভাস্কৰী হৈকিয়াই অন্যহাতে পৃথক পৃথক দল খোলাত বিজেপি আৰ এছ এছ সুখী হ'ব বুলিও ভাস্কৰী হৈকিয়াই দাবী জনাই সংবাদমেলত একলগ হয়ে আমি এটা আপোচ বিন ঐক্যবদ্ধ রাজনৈতিক দল গঠন করি আর কিবা কারণত যদি আমি সহারি নাপাও আমার নিজের প্রস্তাবিত রাজনৈতিক দলের কাম কাজ আগ্রহ 20 তারিখের আমি অপেক্ষা করি 20 তারিখের পিছন যদি তেখেতের কোনো ধরনের সদিচ্ছা প্রকাশ নকরে আপনাদের জাতি গোষ্ঠীর ছাত্র তেনহলে আমি আমার নিজের প্রস্তাবিত রাজনৈতিক দলের কাম কাজ আগ্রহাম আর আমি আমার দলের প্রস্তাবের কাম আগ্রহাব যাতে আমি আন সকলবিলাক যিমানবিলাক আঞ্চলিক শক্তি আছে যিমানবিলাক জাতীয় জনগোষ্ঠীয় সংগঠন আছে যিমানবিলাক অসমৰ বিভিন্ন অঞ্চলত কা বিৰোধী মঞ্চ গঠন হৈছে কা বিৰোধী ছাত্ৰ সমাজ গঠন হৈছে লেখক বুদ্ধিজীৱী সমাজ গঠন হৈছে শিল্পী সমাজ গঠন হৈছে সকলো লগত আলোচনা কৰি তেখেতসকলৰ দিহা পৰামৰ্শ নিৰ্গত কৰি আমি দেখা পাইছিলো যে আছো আৰু এ জি এছ এফে নিজে সকলো সিদ্ধান্ত ল'ব পাৰিছে কিন্তু যেতিয়া ঐক্যবদ্ধ হোৱাৰ কথা কওঁ দুৰ্ভাগ্যজনকভাৱে তেখেতসকলে কয় যে এই সিদ্ধান্ত তেখেতসকলে কয় এই সিদ্ধান্ত দলে ল'ব তেখেতসকলে কয় এই সিদ্ধান্ত ৰাজনৈতিক দলে ল'ব কিন্তু আমি ভাবোঁ এনেকুৱা ধৰণৰ আবহাৱা ভৰা কথাৰে ৰাইজক আগুৱাব পাৰিব পাৰিব কিন্তু যি আগ্ৰাসী ৰাষ্ট্ৰীয়তাবাদ আৰু সাম্প্ৰদায়িক বিচিবাদৰ পৰা অসমৰ জাতীয় জীৱন আমি ভাবোঁ সকলো পক্ষকে আহ্বান জনাইছোঁ এতিয়া সংযম আৰু নিজকে আত্মবিশ্লেষণ কৰাৰ সময় আহি গৈছে এতিয়া সময় আহি গৈছে যে সংকীৰ্ণ আৰু আগ্ৰাসী পৰামৰ্শদাতাৰ পৰা সাৱধান হোৱাৰ সময় আহি গৈছে গতিকে আমি এতিয়াও বিনম্ৰভাৱে আহ্বান জনাইছোঁ যে আছো আৰু এ জি এছ এফে যেনেকৈ ৰাজনৈতিক দল খোলাৰ কাৰণে সাহসী আৰু ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰিছে আজি এই মুহূৰ্তত তেখেতসকলে অসমক গছৰ স্বাৰ্থত অসমীয়া জাতি গছৰ স্বাৰ্থত অসমীয়া ভাষা গছৰ স্বাৰ্থত অসমীয়া সংস্কৃতি গছৰ স্বাৰ্থত সকলো এক নম্বৰ ক্ষেত্ৰত এক ঐতিহাসিক আৰু সাহসী ভূমিকা গ্ৰহণ কৰক এইটোৱে সময়ৰ আহ্বান আমি আজিও আশাসত হৈও আশাবাদী যে আমি একলগ হ'ম কিন্তু একেটা সময়তে আমি ক'ব বিচাৰিছোঁ যে আমি এতিয়াও এটা দল এখন পতাকা এটা পতাকাৰ কথাত অটল আছো আমি এতিয়াও সংকল্পবদ্ধ যে কংগ্ৰেছ আৰু এ এডিফক বাদ দি সকলো কা বিৰোধী শক্তিক আমি একত্ৰিত কৰিম আৰু আমি অহা 20 ছেপ্টেম্বৰ তাৰিখলৈকে আছো এইচ ৱাই চি পি আৰু অসম জাতীয় পৰিষদৰ যি আহ্বায়ক মণ্ডলী গঠন কৰা হৈছে আহ্বায়ক মণ্ডলীৰ সঁহাৰি লৈ অপেক্ষা 20 ছেপ্টেম্বৰলৈকে যদি আমি সঁহাৰি নাপাওঁ তেন্তে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সকলো জাতীয় জনগোষ্ঠীয় সংগঠন কা বিৰোধী ছাত্ৰ সমাজ কা বিৰোধী শিল্পী সমাজ কা বিৰোধী লেখক বুদ্ধিজীৱী সমাজ সকলোৰে লগত আলোচনাত মিলিত হওঁ আমি যদি অহা 20 তাৰিখলৈকে সঁহাৰি নাপাওঁ আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আমাৰ নিজৰ যি প্ৰস্তাৱিত ৰাজনৈতিক দল সেই দল গঠনৰ প্ৰস্তুতিৰ কাম আমি আগবঢ়াম আৰু তাৰপিছত আমি আকৌ কৈছোঁ যে আমি এতিয়াও ঐক্যবদ্ধভাৱে আপোচ সিং আঞ্চলিক ৰাজনৈতিক দল গঠন কথা কওঁ তাৰ সময় এতিয়া উপৰি যোৱা নাই বুলি ভাবোঁ গতিকে আমি ভাবিছোঁ যে 20 তাৰিখৰ ভিতৰত আমি যথোপযুক্ত সহায় লাভ কৰিম আমি সদৌ অসম ছাত্ৰ সন্থা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু কালি আত্মপ্ৰকাশ কৰা অসম জাতীয় পৰিষদৰ আহ্বায়ক মণ্ডলী সকলোকে আহ্বান জনাইছোঁ যে আহক জাতিক গোচৰ স্বাৰ্থত আমি একলগ হওঁ এয়া সময়ৰ আহ্বান এয়া দেৱালৰ লক্ষ্য আজি যদি আমি ঐক্যবদ্ধ নহওঁ ঐক্যবদ্ধ হোৱাৰ ক্ষেত্ৰত যদি আপোনালোকে ঐতিহাসিক পদক্ষেপ গ্ৰহণ নকৰে তেন্তে ইতিহাসে কাকো কেতিয়াও